এতিয়া আমি জানিব পাৰিছো যে বিধায়ক আবাসত যি ভয়ংকৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে এই গুলীচালনা সংঘটন সন্দৰ্ভত কেইবাজনো বিধায়কে মন্তব্য আগবঢ়াইছে কিদৰে এই গুলীচালনা ঘটনা সংঘটিত হ'ল তাক লৈ এতিয়াও চাঞ্চল্য অব্যাহত আছে আৰু ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে মহানগৰ আৰক্ষী আয়ুক্ত উপস্থিত হৈছে চি আই ডিৰ কেইবাজনো শীৰ্ষ বিষয়া উপস্থিত হৈছে আৰু ইষ্ট গুৱাহাটীৰো আৰক্ষী বিষয়াসকল ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰু দেখিবলৈ পোৱা যায় বিধায়ক আবাসত যিসকল লোক সোমায় যথেষ্ট নিৰাপত্তাৰক্ষী তাত নিয়োজিত হৈ থাকে যথেষ্ট তৎপরতা দেখুৱা পরিলক্ষিত হৈ তেনেস্থলত বিধায়ক আবাসৰ এই আবাসগৃহত কোনে এই ঘটনা সংঘটিত হৈছে তাক লৈ সম্প্রতি চাঞ্চল্য অব্যাহত আছে আৰু ইতিমধ্যে আমাৰ সংবাদদাতা মোৰ সতীৰ্থ উপস্থিত আছে বিক্ৰমজিৎ কলিতা উপস্থিত আছে বিক্ৰমজিৎ কলিতাৰ সৈতে আমি পুনৰ সংযোগ হ'ম বিক্ৰমজিৎ কলিতাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আৰক্ষীৰ যিহেতু শীৰ্ষ বিষয়াসকল উপস্থিত হৈছে ঘটনাস্থলীত কিদৰে বিধায়ক রূপজ্যোতি কর্মী থাকে মৃণাল শইকীয়া থাকে কেবাগৰাকীও বিধায়ক থাকে আৰু দ্বিতীয় মহলাত থাকে রকিবুল হোসেন রফিকুল ইসলাম থাকে আৰু ইতিমধ্যে এই সমগ্র ঘটনা সন্দৰ্ভত বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াও মন্তব্য আগবঢ়াইছে আৰু তৃতীয় মহলাতে যিহেতু থাকে তেওঁ দেৱব্ৰত শইকীয়া আৰু দীপায়ন চক্ৰৱৰ্তীও থাকে তৃতীয় মহলাত আৰু এই যি দীপাৱলীৰ প্ৰাকমুহূৰ্তত কোনে এই কাণ্ড সংঘটিত কৰিছে ভি ভি আই পিজনত এই দৃশ্য দেখাৰ পিছত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই যিহেতু প্ৰতিক্ৰিয়া আগবঢ়াইছিল আৰু বিধায়ক আবাসৰ কাষতে আছে যিহেতু অসম বিধানসভা আছে পূব আৰক্ষী জিলাৰ ডি চি পিৰ কাৰ্যালয়ো আছে তেনেহলে এই ইমান নিরাপত্তার মজত ইমান আরক্ষী গিজগিজাই থাকা প্রান্তত কিদরে এই ভয়ঙ্কর ঘটনা সংঘটিত হল তাক লৈ এতিয়া সমগ্র গুৱাহাটী মহানগরে এতিয়া চাঞ্চল্য বিরাজ করেছে আর ঘটনাস্থলীত ইতিমধ্যে সি আই ডি দল উপস্থিত হয়েছে সি আই ডির শীর্ষ বিষয়া উপস্থিত হয়েছে আর দেখিবলৈ পাইছে দৃশ্যাংশ দেখিবলৈ পাইছে গুৱাহাটী পূব গুৱাহাটীর যিসকল আরক্ষী বিষয়া এস পি ডি সি পি সকলো উপস্থিত হয়েছে এস পি উপস্থিত হয়েছে আর মহানগর আরক্ষী আয়ুক্তগৰাকী উপস্থিত হয়েছে আর মোর সতীর্থ আছে ঘটনাস্থলীত বিক্রমজিৎ কলিতা আছে বিক্রমজিৎ কলিতার সাথে সংযোগ হম তেওঁক আমি শেহতীয়া যে পরিস্থিতি আরক্ষী আয়ুক্তর যেহেতু তেওঁ আলোচনা করা আর সমগ্র ঘটনা সন্দর্ভত কিদরে আরক্ষীয়ে তদন্ত অব্যাহত রাখিছে কিবা ক্লু লাভ করেছে নাকি এই সন্দর্ভত আমি শেহতীয়াকৈ তথ্য জানিবলৈ চেষ্টা করি বিক্রমজিৎ কলিতা আমি আপনার সাথে সংযোগ হয়েছো উত্তর পূব গুৱাহাটী জিলার যে বিষয়বীয়া আছে সকলো আহি উপস্থিত হয়েছে বর্তমান সেই শিবলকত যে বিধায়ক আবাসর যে শিবলক আছে সেই শিবলকত উপস্থিত হয়েছে আজি এই ঘটনাটো সন্দর্ভত প্রতিগৰাকী আরক্ষী বর্তমান তৎপরভাবে তদন্ত আরম্ভ করেছে আর তদন্ত আরম্ভ করে এই ঘটনাটো সন্দর্ভত কিছু সময় পিছত হয়তো বা তথ্য আমাক প্রেরণ করব কিন্তু এতিয়ালৈকে যেহেতু কোনো ধরনের মন্তব্য প্রকাশ করা নাই এই সন্দর্ভত আমি এই কারণে নিশ্চিতভাবে আমি কব পৰা নাই যে এই ঘটনাটো গুলীচালনা ঘটনা হয় নে অন্য কিবা ঘটনার কারণে এই ধরনের ছিদ্রতা হয়েছে এই কথা আমি স্পষ্টভাবে এই কারণে আমি উল্লেখ করব আমি যে সম্ভাবনা যে ধরনের বিরোধী দলপতিগুলো যে ধরনের সন্দেহ প্রকাশ করেছিল সেই সন্দেহর ভিতরতে যেহেতু বর্তমান সমগ্র তদন্ত চলিছে আর সেই তদন্ত সমূহের উপর নির্ভর করে আমি পরবর্তী সময় তেওঁলোকৰ পৰা যে মন্তব্য লোক আর সেই মন্তব্যর পর আমি সম্পূর্ণরূপে নিশ্চিতি লাভ করি আর নিশ্চিতি লাভ করার লগে আমি তাই মিনিটের দর্শকসকল পোনপটীয়াভাবে এই খবর সমূহ যেহেতু পোনপ্রথম আরম্ভণির পর দিয়ে আছো আর হয়তো শেষলৈকে আমি এই এই ঘটনার সম্পূর্ণ তথ্য বা সম্পূর্ণ কাহিনী বা সম্পূর্ণ ঘটনা সম্পর্ক যি ঘটনা সংঘটিত হয়েছে বা যি কোনে এই ঘটনা সংঘটিত করলে কিয় এই ঘটনা সংঘটিত হল এক প্রকার নিরাপত্তা বেষ্টনীর মাজত থাকা এই স্থানত কিয় এনেকুৱা ধরনের ঘটনা সংঘটিত হল সন্মুখত বা চারিওপিনে যেহেতু কেবলমাত্র জনপ্রতিনিধিসকল থাকে কেবলমাত্র অসমৰ যিসকল ধ্বজাবাহক অসমৰ উন্নয়নৰ ধ্বজাবাহক যিসকল সেইসকল ব্যক্তি ইয়াত থাকে আৰু এওঁলোকৰ নিৰাপত্তাৰ বাবে চাৰিওদিশে কেৱল নিৰাপত্তা বেষ্টনীৰ মাজত নিৰাপত্তা ৰক্ষীসমূহ আছে আৰু ইয়াতে প্ৰৱেশ কৰিবৰ কাৰণে প্ৰতিগৰাকী ব্যক্তিয়ে বিভিন্ন ধৰণৰ পাছ ল'বলগীয়া হয় অনুমতি ল'বলগীয়া হয় তেওঁলোকক তন্ন তন্নকৈ পৰীক্ষা কৰা হয় প্ৰৱেশ কৰাৰ প্ৰাকমুহূৰ্তত তাৰ মাজতেই আজিৰ এই উৎসৱৰ দিনটোত দীপাৱলীৰ দিনটোত সমগ্ৰ অসম বা সমগ্ৰ দেশবাসী যিটো সময়ত উৎসৱত মতলীয়া হৈ আছে সমগ্ৰ গুৱাহাটীবাসী বৰ্তমান সময়ত উৎসৱত মতলীয়া হৈ আছে কেৱল এই উৎসৱৰ মাজতেই যেন এক ডাঙৰ ঘটনা সংঘটিত হৈছে বিধায়ক আবাসত আৰু বিধায়ক আবাসত যি চাঞ্চল্যকৰ ঘটনা যি এক তাৎপৰ্যপূৰ্ণ ঘটনা বুলি ক'ব লাগিব এক এক প্ৰকাৰ ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব এই ঘটনা আচলতে কেনেকৈ সংঘটিত হ'বলৈ পালে কিয় সংঘটিত হ'ল কোনে এই ঘটনা সংঘটিত কৰিলে সম্পূৰ্ণ তথ্য যেতিয়া আৰক্ষী বিষয়াসকলে যি ধৰণে তদন্ত কৰি আছে সেই তদন্ত শেষ হোৱাৰ পিছত আমি সম্পূৰ্ণ তথ্য আমি অৱগত কৰাব পাৰিম বৰ্তমান সময়ত আহি উপস্থিত হৈছে চি পি গৰাকী আহি উপস্থিত হৈছে বা বিভিন্ন বিষয়াসকল এছ পি আহি উপস্থিত হৈছে দিছপুৰৰ অ' চি গৰাকী আহি পিছত বিষয়াসকল উচ্চপদস্থ বিষয়াসকল আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকল আহি উপস্থিত হৈছে আৰু এই ঘটনাটো সন্দৰ্ভত কাৰণ এই যিটো আবাসত চি ব্লকৰ যিটো আবাসত এই ঘটনাটো সংঘটিত হৈছে সেই
যিটো আবাসতে ছয় গৰাকীকৈ বিধায়ক যিহেতু থাকে আৰু লগতে সেই ছয় গৰাকী বিধায়কৰ পৰিয়াল পৰিয়ালো এই স্থানত যিহেতু থাকে তেওঁলোকৰ লগতে থাকে। গতিকে বৰ্তমান সময়ত এক প্ৰকাৰৰ সংকট ভুগিছে সেই বিধায়কসকল আৰু সেই বিধায়কসকলে যিহেতু সংকট পৰিছে আৰু লগে লগে বিৰোধী দলপতিগৰাকীয়ে যি বিধানসভাৰ যি কৰ্তৃপক্ষ আছে সেই কৰ্তৃপক্ষক সমগ্ৰ ঘটনা ইতিমধ্যে অৱগত কৰোৱাৰ পিছত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু বাতৰি সম্প্ৰচাৰ কৰাৰ লগে লগেই এক প্ৰকাৰৰ সকলো বিভাগ বৰ্তমান সময়ত তৎপৰ হৈ পৰিছে, আৰক্ষীসকল তৎপৰ হৈ পৰিছে, সকলো আহি ইয়াত উপস্থিত হৈছে আৰু উপস্থিত হৈ সমগ্ৰ ঘটনাটো তন্ন তন্নকৈ তেওঁলোকে তদন্ত কৰিছে, বাহিৰৰ এলেকাসমূহতো তেওঁলোকে নিৰীক্ষণ কৰিছে। হয়তো যিহেতু বুলেটটো এতিয়ালৈকে উদ্ধাৰ হোৱা নাই বা পোৱা নাই সেইটো সন্দৰ্ভত তেওঁলোকে ইফালৰ পৰা সিফাল সম্পূৰ্ণ গোটেই চাৰিও দিশ তেওঁলোকে খুব তন্ন তন্নকৈ পৰীক্ষা কৰি থকা পৰিলক্ষিত হৈছে আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা কৰিম, তেওঁলোকৰ পৰা আমি তথ্য ল'বৰ কাৰণে চেষ্টা কৰিম আচলতে প্ৰকৃততে ঘটনাটো গুলীচালনাৰ ঘটনা হয় নে নহয় বা কিয় এই চিত্ৰটো হ'ল বা কি কাৰণত এই চিত্ৰটো হ'ব পাৰে এই সম্পূৰ্ণ কথা জানিবৰ কাৰণে আমি চেষ্টা কৰিম আৰু জনাৰ পিছতেই আমি আমাৰ টাইমেটৰ দৰ্শকসকলক পোনপটীয়াভাৱে বিধায়ক আবাসত কোন কোন আছিল যিহেতু আপুনি দেৱব্ৰত শইকীয়াৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মন্তব্য লৈছে, তেওঁলোকে যেতিয়া এই ঘটনা প্ৰত্যক্ষ কৰিছিল তাৰ কিমান সময়ত এই ঘটনাটো হোৱা বুলি তেওঁলোকে সন্দেহ কৰিছে আৰু তেওঁলোকৰ কাৰোবাৰ প্ৰতি সন্দেহ আছে নেকি, যিহেতু যি বিধানসভাৰ আবাস গৃহৰ যি প্ৰৱেশ দুৱাৰ সেই প্ৰৱেশ দুৱাৰত অহৰ্নিশে দিনে নিশাই আচলতে নিৰাপত্তাত নিয়োজিত হৈ থাকে আৰক্ষী বিভাগৰ লোক প্ৰশাসনৰ লোক, তেনে অৱস্থাত এই যি ঘটনা সংঘটিত হৈছে তেওঁলোকে কাৰোবাৰ প্ৰতি সন্দেহৰ কথা উল্লেখ কৰিছে নেকি আপোনাৰ সন্মুখত? বৰ্তমান সময়লৈকে তেওঁলোকে কোনো ধৰণৰ সন্দেহৰ কথা উল্লেখ কৰা নাই আৰু তেওঁলোকে এই ঘটনাটো গুলীচালনাৰ ঘটনা হয়নে নহয় তাক লৈ এক প্ৰকাৰ তেওঁলোকে সন্দেহ প্ৰকাশ কৰি আছে। কাৰণ যেতিয়া বিৰোধী দলপতিগৰাকীয়ে এই চিত্ৰটো লক্ষ্য কৰিছিল আৰু লক্ষ্য কৰাৰ লগত তেখেতৰ মনত এক প্ৰকাৰ কৌতূহলৰ সৃষ্টি হৈছিল আৰু কৌতূহলৰ সৃষ্টি হোৱাৰ পিছত তেখেতে গুগল চাৰ্চ কৰিছিল আৰু গুগল চাৰ্চ কৰি তেখেতে সেই ঘটনাটো সেই চিত্ৰটোৰ আকৃতিসমূহ আকৃতিৰ বিষয়ে জানিবলৈ চেষ্টা কৰিছিল। জানিবলৈ চেষ্টা কৰাৰ পিছতে যি সামঞ্জস্য দেখিছিল আচলতে যেতিয়া গুলীচালনা হ'লে এখন গ্লাছত যেতিয়া গুলিটো ভেদ কৰি যায় তেতিয়া সেই চিত্ৰটো যিটো আকৃতি লয় সেই আকৃতিৰ লগত সামঞ্জস্য দেখি তেখেতে ভাবিছে যে এয়া গুলীচালনা হয় আৰু তেখেতে সেই ভবা অনুসৰি তেখেতে বিধানসভাৰ যি কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষক লিখিতভাৱে তেখেতে ইতিমধ্যে অৱগত কৰিছে আৰু অৱগত কৰাৰ পিছত এই বৰ্তমান সময়ত এই আৰক্ষী উপস্থিত হৈছে, আৰক্ষী তন্ন তন্ন কৰি আছে আৰু আপুনি যিধৰণে মোক যিটো প্ৰশ্ন কৰিছে যে কোন কোন এই স্থানত আছিল এতিয়ালৈকে বৰ্তমান সময়লৈকে আমি ৰফিকুল ইছলাম আৰু বিৰোধী দলপতিগৰাকীক ইতিমধ্যে আমি লগ পাইছোঁ বা তেখেতসকলৰ আৰু দিনৰ সময়ছোৱাত ৰফিকুল ইছলামো ইয়াতে নাছিল, তেখেতে সমষ্টিত থকা বুলি উল্লেখ কৰিছে কিন্তু যেতিয়া তেওঁ সন্ধিয়া সময়ত আহি উপস্থিত হৈছিল তেখেতৰ পৰা মন্তব্য লাভ কৰিছিল আৰু মন্তব্য লৈছিলোঁ আৰু মন্তব্যত তেখেতে উল্লেখ কৰিছে যদিহে এই ঘটনাটো সংঘটিত হৈছে এক প্ৰকাৰৰ এক চিন্তনীয় বিষয় হৈ পৰিছে কাৰণ অকল তেওঁলোকে নাথাকে তেওঁলোকৰ পৰিয়ালকো যিহেতু ইয়াতে থাকে তো তাক লৈ এক প্ৰকাৰ তেওঁলোকো চিন্তিত হৈ পৰিছে আৰু এই ঘটনাটো কিয় হ'ব পাৰে তাক লৈ এক প্ৰকাৰ আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে তদন্ত কৰিলে তেওঁলোকে নিশ্চিতভাৱে তাৰ হয়, ধন্যবাদ জনালো বিক্ৰমজিৎ কলিতা। আপুনি শেষতীয়া যি তদন্ত ইতিমধ্যে আৰক্ষীয়ে যিহেতু আৰম্ভ কৰিছে চি আই ডিৰ শীৰ্ষ বিষয়া আছে, আপুনি যোগাযোগ কৰিবলৈ তেওঁলোকক চিন্তা কৰিব, তেওঁলোকৰ পৰা ভাষ্য ল'বলৈ যত্ন কৰিব। আমি পৰৱৰ্তী সময়ত টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক এই মহানগৰৰ আজি আবাসগৃহত বিধায়কৰ আবাসগৃহত যি গুলীচালনাৰ ঘটনা সংঘটিত হৈছে এই ঘটনা সন্দৰ্ভত শেহতীয়া তথ্য জনাই যাবলৈ চেষ্টা কৰিম, প্ৰতিটো সময়ৰ আপডেট জনাই যাবলৈ চেষ্টা কৰিম যিহেতু আমাৰ টাইমেটৰ কেইবাগৰাকীও সাংবাদিক ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে আৰু উপস্থিত হৈছে তদন্তকাৰী দল চি আই ডিৰ বিষয়া উপস্থিত হৈছে, পূব গুৱাহাটীৰ আৰক্ষীৰ জিলাৰ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত হৈছে, গতিকে আৰু মহানগৰ আৰক্ষী আয়ুক্তগৰাকীও ঘটনাস্থলীত উপস্থিত হৈছে আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে তদন্তকাৰী দল উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। আমি পৰৱৰ্তী সময়ত সকলো তথ্য আমি স্পষ্টভাৱে টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক জনাই যাবলৈ চেষ্টা কৰিম।